এবাৰ জড়িত আছে নাই সেইটো পিছৰ কথা, কিন্তু মই ভাবোঁ জড়িত নাই, এইকাৰণে যে তদন্তৰ প্ৰক্ৰিয়াই সেৱা জড়িত হোৱাৰ কোনো কথাক ইংগিত প্ৰদান কৰা নাই। আৰু সেৱা মানে এজন কণ্ট্ৰলাৰ, অনুষ্ঠান এটাক ফটক কৰি নজনাকৈ ডি জেনেৰেট কৰি দিয়া, আন্দোলন কৰা, পিকেটিং কৰা এই প্ৰৱণতাটোৰ মই কেতিয়াও সমৰ্থন নকৰোঁ। উই হেভ পিন পইণ্টেড দ্য একিউজ, কোনজন মানুহ এতিয়া আমি চিনি পাওঁ। তেওঁ যদি কয় যে মোক কোনোবাই আৰু ওপৰত সহায় কৰিছে, সেই ব্যক্তিজনৰ বিৰুদ্ধে শাস্তি লোৱা হ'ব। সেৱা এটা অনুষ্ঠান, সেৱাৰ বিৰুদ্ধে ব্যৱস্থা লোৱাটো কোনো কথা নাই। কোনোবা এজন ব্যক্তি ক'ৰবাত জড়িত হ'ব পাৰে, সেই ব্যক্তিজনক আমি লৈ আহিম, কিন্তু আমাৰ প্ৰাৰম্ভিক তদন্তই গুৱাহাটীলৈকে জড়িত হোৱাৰ কোনো সংকেত দিয়া নাই। এটা নিৰ্দিষ্ট স্থানত নিৰ্দিষ্ট ঘটনা হৈছিল, 4খন জিলালৈকে ই বিয়পিছিলে, আৰু আমি তাক, মোৰ ধাৰণা, আমি তাক চিনাক্তকৰণ কৰিব পাৰিছোঁ আৰু একজেক্ট লোকেটো কৰিব পাৰিছোঁ। হয়তো অহাকালি বা আজি গধূলি ইয়াৰ বিষয়ে আৰক্ষী ডিজিপি আপোনালোকক জনাব। আৰু তদন্তৰ প্ৰক্ৰিয়াত যদি কাৰোবাৰ নাম আৰু আহে, ডেফিনেটলি আমি তদন্ত কৰিম সেইটো, কিন্তু 48 ঘণ্টাৰ ভিতৰতে আমি এই গোটেই কেছটো আমি ক্ৰেক কৰিবলৈ সক্ষম হৈছোঁ। আমি গম পাম যে আগতো আগত কিবা এনেকুৱা চলি আছিল নেকি, গোটেই ঘটনাখিনি আমি গম পাম। আৰু মই ভাবোঁ যে অকণমান আৰক্ষীক 48 ঘণ্টা সময় দিয়াৰ আগতেই ই দোষী হয়েই, অমুকেই দোষী, অমুকৰ পদত্যাগ, ইমান দূৰলৈকে যাতে আগুৱাই নাযায়, সেইকাৰণে দুদিন মই নীৰৱ হৈ আছিলোঁ, যাতে ঘটনাটোৰ আমি গভীৰতালৈ যাব পাৰোঁ। এৰেষ্ট হোৱাৰ পিছত সকলোৱে মানুহজন দেখাই পাব, দেখা পালে তেওঁ কাৰোবাৰ লগত জড়িত আছে নেকি সিও তদন্তত ওলাব। অধ্যক্ষ মহোদয়, সেৱাৰ সংস্কাৰৰ নহয়, এইটো মানুহৰ স্বভাৱৰ সংস্কাৰ লাগিব। যদি এজন প্ৰিন্সিপালৰ ওচৰত প্ৰশ্ন থোৱা হয় আৰু প্ৰিন্সিপালজনে যদি মুকলি কৰি দিয়ে, তাত সেৱাৰ সংস্কাৰে কি সলনি কৰিব? মই যিটো কেছ, আমি যিটো কেছ পাইছোঁ, যে অসম মোক কালি, বিত্তমন্ত্ৰী ডাঙৰীয়াই মোক কালি বাজেটখন দিছে, মই যদি প্ৰেছত দি দিওঁ, তাত সংস্কাৰ কি হ'ব? মানুহৰ জীৱনৰ সংস্কাৰ লাগিব। সেইকাৰণে ক'ৰবাত ক'ৰবাত কঠোৰ হোৱাৰ কথা ক'লে যে আমি বেলেগ লাইনত লৈ যাওঁ, এইটো নহয়। কালি যদি বিত্তমন্ত্ৰী ডাঙৰীয়ানে নিজেই গৈ বাজেটখন কাৰোবাক এৰি দিয়ে, কাৰণ কোনে কি কৰিব? কালি যদি প্ৰিন্সিপাল ছেক্ৰেটেৰীয়ে নিজে বাজেটখন খুলি দিয়ে, তাততো সংস্থাৰ সংস্কাৰৰ প্ৰয়োজন নাই, মানুহৰ জীৱনৰ সংস্কাৰৰ প্ৰয়োজন আছে। এতিয়ালৈকে আমি যিটো ঘটনা গম পাইছোঁ, 3জন শিক্ষক, 1জন চেণ্টাৰ ইনচাৰ্জ, তেওঁলোকৰ হাততো কুৱেশ্যন দিবই লাগিব। সেৱাই যিমানেই সংস্কাৰ নকৰক কিয়, পৰীক্ষাৰ আগমুহূৰ্তত কুৱেশ্যন পেপাৰখনটো গৈ হেডমাষ্টৰ হাতত দিবই লাগিব। এতিয়া এনেকুৱা হ'ব পাৰে যে হেডমাষ্টৰজনক দুদিন আগৰ পৰা জেলত থৈ দিব লাগিব, তেওঁ যাতে ক'তো ইডাল ইডাল নকৰে। এইটো হৈছে মানুহৰ জীৱনৰ সংস্কাৰ লাগিব। আজি এই ঘটনাবিলাক হয়, আমি লগে লগে ব্যৱস্থা হাতত ল'ম, এৰেষ্ট কৰিম, দৃষ্টান্তমূলক শাস্তি দিম, যাতে ভৱিষ্যতে নহয়। কিন্তু মানুহৰ চৰিত্ৰ সংস্কাৰ কৰা কাৰ, কোনে পাৰিব কোনে নোৱাৰিব বেলেগ কথা। আৰু মই এইটো কথাও ডিনাই নকৰোঁ যে এজন মানুহে যে অকল ছায়েন্সৰ পেপাৰখনে লিক কৰিছে তেনেকুৱাটো হ'ব নোৱাৰে। তেওঁ যদি লিক কৰি আছিল, লাষ্টৰ দিনা ছায়েন্সৰ পেপাৰ আছিল যে এই বছৰ আৰু কালেকশ্যন নহ'ব, লাষ্টৰ দিনা তেওঁ বেছি মুকলি কৰি দিলে। এখন প্ৰশ্নৰ কাকত 200 টকাৰ পৰা 6000 টকালৈকে বিক্ৰী হৈছে। গতিকে আজি আমি ইয়াত থিয় হৈ ক'ব নোৱাৰোঁ যে তেওঁ আগত লিক কৰিছিল নে নাই। এতিয়া তেওঁ যেতিয়া কাষ্টডিয়েল ইণ্টাৰোগেশ্যন হ'ব, কাষ্টডিয়েল ইণ্টাৰোগেশ্যনত আমি গম পাম যে তেওঁৰ এইটো হেবিট আছিল, তেওঁৰ লগত আৰু কিমান ডাঙৰ চক্ৰ জড়িত আছিল। কিন্তু আজিৰ দিনত ইট ইজ এ ছেটিছফাইং যে উইদিন 48 আৱাৰ্ছ আমি একজেক্ট কিংপিনজনক আমি জুম কৰিছোঁ, কিংপিনজনক আমি একদম লৈ আহিব পাৰিছোঁ, ইলেক্ট্ৰনিক এভিডেন্স পাইছোঁ, গুগল জিপেৰ এভিডেন্স পাইছোঁ, যিমানখিনি এভিডেন্স লাগে আমি গোটেইখিনি যোৱাকালি ৰাতিয়ে আমি পাইছিলোঁ, কিন্তু বিত্তমন্ত্ৰী ডাঙৰীয়াই বাজেট দিবৰ কাৰণে মই প্ৰথমতে কোৱা নাছিলোঁ। গোটেইখিনি আমি প্ৰক্ৰিয়া সম্পন্ন কৰিলোঁ। ওপৰত যদি আৰু কোনোবা জড়িত আছে, তলত কোনোবা জড়িত আছে, আমি গোটেই নেটৱৰ্কটো পাম। কিন্তু সেৱাৰ সংস্কাৰ যিমানেই নহওক কিয়, প্ৰধান শিক্ষকৰ ভূমিকাটো আমি কেনেকৈ নোহোৱা কৰিম?
গতিকে বিষয়বস্তুটোৰ পৰা সেৱাক দূৰত ৰখাটো ভাল। সেৱাৰ সংস্কাৰৰ কথাটো নাই, এটা নহয় এটা সময়ত গৈ হেডমাষ্টৰক কুৱেশ্যন পেপাৰখন দিবই লাগিব। এটা প্ৰধান শিক্ষকজনক সংস্কাৰ কৰিব লাগিব যে বাবা এনেকুৱা কৰিলে যি কৰিব লাগে চৰকাৰে কৰিব, এটা দুটা দৃষ্টান্তমূলক শাস্তি ল'লে মই ভাবোঁ পৰিৱেশটো ঠিক হ'ব। ছিষ্টেমটো এনেকুৱা নহয় নহয় মই কৈ দিছোঁ, আপোনালোকে তদন্তৰ বিষয়ে মোক বেছিকৈ সোধাৰ এতিয়া সময় নহয়। কথাটো হয় থানাৰ ইয়াত কোনো ৰোল নাথাকে, এটা মাত্ৰ থানাই বস্তুটো ৰাখে, এটা আলমাৰি থাকে, হেডমাষ্টৰজনে আহে খোলে লৈ যায়, খোলে লৈ যায়। বাকচটোৰ ভিতৰত গোটেইকেইখন কুৱেশ্যন পেপাৰ থাকে, তেওঁ যদি পিছদিনা হ'বলগীয়া কুৱেশ্যন পেপাৰখনো আগদিনা লৈ যায় থানাই তেওঁক দায়িত্ব নলয়, থানাই খালী ছেফ কাষ্টডিত ৰাখে যে ইয়াৰ পৰা যাতে কোনেও লৈ যাব নোৱাৰে। কনফিডেঞ্চিয়েল চাবিডাল অকল হেডমাষ্টৰৰ লগত থাকে বা চেণ্টাৰ ইনচাৰ্জৰ লগত থাকে, তেওঁ খোলে তেওঁ বন্ধ কৰে। আমি দেওবাৰে লৈ যাব পাৰিব, শনিবাৰে লৈ যাব পাৰিব, পৰীক্ষাৰ এঘণ্টাৰ আগত নহয়, পুৰা ত্ৰিশ দিনৰ কুৱেশ্যন পেপাৰ একেলগে গৈ থাকে, গতিকে যিকোনো এদিনতে তেওঁ প্ৰশ্নখন পিক আপ কৰি ল'ব পাৰে। যোনদিনা মেট্ৰিক আৰম্ভ হয় তাৰ দুদিন আগত থানাত গৈ কুৱেশ্যন পেপাৰখিনি জমা হয়, চাবিটো থাকে হেডমাষ্টৰজনৰ লগত, গতিকে তেওঁ অংকৰ পেপাৰখন খুলিব গৈ অসমীয়াৰ পেপাৰখনো খুলিব পাৰে, তেওঁক কোনেও নাচায়। আৰু প্ৰত্যেক দিনা সেৱাই প্ৰশ্ন নপঠায়, নশখন গাঁৱত প্ৰত্যেক দিনাই নশটা চেণ্টাৰত প্ৰত্যেক দিনাই প্ৰশ্ন নেপঠায়, এবাৰতে য'ত প্ৰিণ্টিং কৰে তাৰ পৰা ডাইৰেক্টলি আহে, মাজত ক'তো নাথাকে। আকৌ মই কথাটোক অসমীয়াতেতো বুজাই আছো যে বিধানসভাত থাকে এটা ৰুম অধ্যক্ষ মহোদয়ে দি দিয়ে, থানাৰ ডিউটিটো হ'ল খালী ৰুমটো দিয়া, তালা খোলা আৰু নুখোলাটো হ'ল চেণ্টাৰ ইনচাৰ্জজনৰ কথা। এতিয়া যদি চেণ্টাৰ ইনচাৰ্জজনে ইণ্টাৰোগেশ্যনত কয় যে মোৰ লগত থানাও জড়িত আছে, থানাও এৰেষ্ট হ'ব, কিন্তু আজি মই কেনেকৈ ক'ম? যেতিয়ালৈকে চেণ্টাৰ ইনচাৰ্জজনক এৰেষ্ট কৰা নহয় সেই মুহূৰ্তলৈকে মই কেনেকৈ ক'ব পাৰোঁ যে তাতে লগত আৰু কোন আছে? গতিকে অলপ দেৰিটো অপেক্ষা কৰিব লাগিব। আৰু বিধানসভাখন আমি কোৰ্টলৈকে কনভাৰ্ট কৰিব নালাগে, সাফিচিয়েণ্ট ইনফৰ্মেশ্যন হেজ বিন শ্বেয়াৰড।